মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই নিভাৰাণী চৌধুৰী, এছিষ্টেণ্ট টিচাৰ, পাণ্ডু আদৰ্শ হাইস্কুল। আজি তোমালোকৰ বাবে এটা নতুন চেপ্টাৰ আৰম্ভ কৰিবলৈ ওলাইছোঁ, আৰু সেইটো হ'ল গ্ৰামাৰৰ চেপ্টাৰ টেন্স। গতিকে এই চেপ্টাৰটো বা এই প্ৰেজেণ্টেশ্যনটো মই ক্লাছ এইটৰ উপযোগী হোৱাকৈ মই বনাইছোঁ। গতিকে টেন্স মানে তোমালোকে নিশ্চয় জানা, টেন্স মানে হ'ল কি, কাল। এতিয়া তোমালোকে ইংৰাজী ভাষাটো ভালদৰে জানিবলৈ হ'লে নতুবা ব্যাকৰণৰ আন আন নিয়মসমূহ যেনে ভইচ, নেৰেশ্যন ইত্যাদিসমূহ জানিবলৈ হ'লে তোমালোকে টেন্স চেপ্টাৰটো তোমালোকে খুব ভালদৰে বুজিব লাগিব। এতিয়া টেন্স মানে আমি কি বুজি পাওঁ? টেন্স মানে কাল, নহয় জানো? ক্ৰিয়াৰ সময়কে কাল বোলে। কোনো এটা কাম আমি কেতিয়া কৰোঁ সেই সময়টোৰ ওপৰত নিৰ্ভৰ কৰিয়ে সেই সময়টোকে টেন্স বোলা হয়, নহয় জানো? এতিয়া আমি সাধাৰণতে টেন্সত তিনি ভাগত আছে বুলি আমি জানো, আৰু সেয়া হ'ল প্ৰেজেণ্ট টেন্স, পাষ্ট টেন্স আৰু ফিউচাৰ টেন্স, নহয় জানো? এতিয়া মই ইয়াত তিনিটা চেণ্টেন্স লিখিছোঁ, চোৱাচোন তোমালোকে। একে অৰ্থ বুজোৱা তিনিটা চেণ্টেন্স। আই গ' টু স্কুল, আই ৱেণ্ট টু স্কুল, এণ্ড আই উইল গ' টু স্কুল। মই স্কুললৈ যাওঁ, মই স্কুললৈ গৈছিলোঁ, আৰু মই স্কুললৈ যাম। এতিয়া প্ৰথম চেণ্টেন্সটো চেণ্টেন্সত আছে, মানে বৰ্তমান কালত, নহয় জানো? আই ৱেণ্ট টু স্কুল। দ্বিতীয় চেণ্টেন্সটো পাষ্ট টেন্সত আছে, অতীত কালত, মই স্কুললৈ গৈছিলোঁ। আৰু অৰ্থাৎ চেণ্টেন্সটো আই উইল গ' টু স্কুল, মই স্কুললৈ যাম, ফিউচাৰ টেন্স, ভৱিষ্যত কাল, ভৱিষ্যতৰ কথা কোৱা হৈছে। এতিয়া তিনিওটা টেন্সৰে, প্ৰেজেণ্ট টেন্স, পাষ্ট টেন্স আৰু ফিউচাৰ টেন্সৰে প্ৰতিটোৰে চাৰিটাকৈ ভাগ আছে। এতিয়া ইয়াত ভাগকেইটা মই দেখুৱাই দিছোঁ, চোৱাচোন। প্ৰেজেণ্ট ইনডেফিনিট অৰ চিম্পল প্ৰেজেণ্ট টেন্স, প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স, প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স আৰু প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স। গতিকে এই চাৰিটা ভাগ পাষ্ট টেন্সতো আছে, ফিউচাৰ টেন্সতো আছে। গতিকে এইকেইটাৰ বিষয়ে আৰু আমি বহলভাৱে এতিয়া ইয়াতে আমি ডিছকাছ কৰিম। আগতে মই এতিয়া টেন্সৰ প্ৰতিটো ভাগৰ বিষয়ে ডিছকাছ কৰাৰ আগতে ইয়াত এটা মই কনচেপ্ট দিবলৈ বিচাৰিছোঁ তোমালোকক। এই টেবুলখন চোৱাচোন। পাৰ্চন আৰু নাম্বাৰ। পাৰ্চন মানে পুৰুষ, নাম্বাৰ মানে বচন। তোমালোকে অলৰেডি জানা নাম্বাৰ দুটা থাকে, ছিংগুলাৰ নাম্বাৰ আৰু প্লুৰেল নাম্বাৰ। এতিয়া আমি পাৰ্চনক তিনিটা ভাগত ভাগ কৰোঁ, ফাৰ্ষ্ট পাৰ্চন, ছেকেণ্ড পাৰ্চন, থাৰ্ড পাৰ্চন। আৰু নাম্বাৰটো দুটা আছে জানাই তোমালোকে। এতিয়া ফাৰ্ষ্ট পাৰ্চন কোনবিলাক কোনটো হয়? আই, আই মানে মই, সেইটো ফাৰ্ষ্ট পাৰ্চন ছিংগুলাৰ নাম্বাৰ। উই, উইটো হ'ল ফাৰ্ষ্ট পাৰ্চন প্লুৰেল নাম্বাৰ। ছেকেণ্ড পাৰ্চন হ'ল ইউ, তুমি, আৰু তাৰ প্লুৰেল নাম্বাৰটো হ'ল ইউ, সেই ইউটো হ'ল প্লুৰেল মানে তোমালোক। আৰু থাৰ্ড পাৰ্চন, চোৱা ইয়াত মই থাৰ্ড পাৰ্চনৰ এক্সাম্পলহে দিছোঁ, মানে ফাৰ্ষ্ট পাৰ্চন আই, উই, ছেকেণ্ড পাৰ্চন ইউ, ইউ, এই চাৰিটাৰ বাহিৰে পৃথিৱীত আৰু যিমান নাউন আৰু প্ৰনাউন আছে এই আটাইবোৰে থাৰ্ড পাৰ্চন। আৰু তাৰ ভিতৰত এটা হ'লে ছিংগুলাৰ, এটাক বুজালে ছিংগুলাৰ, আৰু এটাতকৈ বেছিক বুজালে প্লুৰেল নাম্বাৰ। গতিকে এই কথাটো তোমালোকে মনত ৰাখিবা। আৰু টেন চেপ্টাৰটো বুজাবলৈ যাওঁতে মই তোমালোকক এই টেবুলখন দিয়াৰ উদ্দেশ্য আছে, কাৰণ তোমালোকে যেতিয়া এতিয়া চিম্পল প্ৰেজেণ্ট টেন্স বা প্ৰেজেণ্ট ইনডিফিনিট টেন্স বুজিবলৈ যাবা, তেতিয়া তোমালোকক এইটো প্ৰয়োজন হ'ব। চ' এই টেবুলখন তোমালোকে ভালদৰে মনত ৰাখিবা। হা, চিম্পল প্ৰেজেণ্ট টেন্সৰ ফাৰ্ষ্ট ফৰ্মটো আমি বুজিবলৈ যত্ন কৰোঁ, চৰি, প্ৰেজেণ্ট টেন্সৰ ফাৰ্ষ্ট ফৰ্মটো, ডেট ইজ চিম্পল প্ৰেজেণ্ট টেন্স। চিম্পল প্ৰেজেণ্ট টেন্স আচলতে কেতিয়া ব্যৱহাৰ হয়? যেতিয়া আমি কোনো অভ্যাসগত কাম নতুবা চিৰন্তন সত্য বুজাবলৈ যাওঁ, তেতিয়া আমি চিম্পল প্ৰেজেণ্ট টেন্স ব্যৱহাৰ কৰোঁ। ইয়াত মই চাৰিটা চেণ্টেন্স লিখিছোঁ, চোৱা। উই ইট ৰাইচ, আমি ভাত খাওঁ, এইটো এটা অভ্যাসৰ কথা বুজাইছে। হি প্লেজ ক্ৰিকেট, এইটো এটা অভ্যাসৰ কথা বুজাইছে, সি ক্ৰিকেট খেলে। দ্য আৰ্থ ইজ ৰাউণ্ড, পৃথিৱীখন ঘূৰণীয়া, এইটো চিৰন্তন সত্য। দ্য টিচাৰ টিচাৰ্ছ ইংলিছ, শিক্ষকজনে আমাক ইংৰাজী শিক্ষা শিকায়, এইটো এটা অভ্যাস।
গতিকে এতিয়া সিম্পল প্ৰেজেণ্ট টেন্সত আসলে ভার্বটো কেনেকে লিখা হয়, ভার্বৰ ফার্স্ট ফর্মবোৰ লিখা হয় সাবজেক্টটোৰ পিছতে। ইয়াৰ এই প্ৰথম সেন্টেন্সটো চোৱা, সাবজেক্ট হল উইৰ পিছতে ইয়াৰ ভার্ব কোনটো, ইট। ইটটো আমি যিটো ভার্বৰ তিনিটা ফর্ম থাকে নহয় জানো, প্ৰেজেণ্ট টেন্স, পাষ্ট টেন্স আৰু পাষ্ট পাৰ্টিচিপল। চ' ইয়াত আমি ভার্বৰ ফার্স্ট ফর্মটো আমি লিখোঁ সিম্পল প্ৰেজেণ্ট টেন্সত। কিন্তু সেকেণ্ড সেন্টেন্সটো তুমি তোমালোকে অলপ মন কৰা, হি প্লেইজ ক্রিকেট, প্লেট এটা এছ লিখিছোঁ, কিয় তোমালোকে ক'ব পাৰিবানে? সেয়ে যে মই কৈছিলোঁ যে ইয়াৰ আগৰ শ্লাইডখনত যে মই নাম্বাৰ আৰু পাৰ্চনৰ বিষয়ে তোমালোকক বুজালোঁ যে হিটো হ'ল থাৰ্ড পাৰ্চন। আৰু তোমালোকে সদায় জানিবা যেতিয়া চিম্পল প্ৰেজেণ্ট টেন্সত থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ থাকে আৰু তাৰ পাছত মেইন ভাৰ্ব থাকে, সেই মেইন ভাৰ্বটোত মেইন ভাৰ্ব ইয়াত প্লে, হিৰ পাছতে হিটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ আৰু হিৰ পাছতে কি আছে, প্লে আছে, মেইন ভাৰ্ব প্লে। গতিকে আমি প্লেত কি লিখিছোঁ, এটা এছ আমি এটা লিখিব লাগিব। এই কথাটো সদায় তোমালোকে মনত ৰাখিব। থাৰ্ড চেণ্টেন্সটো, দ্য আৰ্থ ইজ ৰাউণ্ড, ইয়াতে মেইন ভাৰ্ব নাই, কি আছে, বি ভাৰ্ব আছে, ইজ ভাৰ্বটো আছে, ইজ। গতিকে কিছুমান চেণ্টেন্সত, চিম্পল প্ৰেজেণ্ট টেন্সত বি ভাৰ্বো থাকিব পাৰে। দ্য আৰ্থ ইজ ৰাউণ্ড, মিল্ক ইজ হোৱাইট, হি ইজ আ গুড বয়, ঠিক আছে, ইউ আৰ মাই ষ্টুডেণ্ট, চ' এইবিলাক চিম্পল প্ৰেজেণ্ট টেন্স। তাৰ পাছৰ চেণ্টেন্সটো আকৌ, দ্য টিচাৰ টিচাৰ্ছ ইংলিছ, ইয়াতো দ্য টিচাৰটো কি হ'ল, থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ, আৰু মেইন ভাৰ্বটো টিচ, টিচৰ লগত আমি কি যোগ দিছোঁ, ই এছ। মই যে কৈছিলোঁ থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ যদি হয় ছাবজেক্টটো আৰু তাৰ পাছত মেইন ভাৰ্বটোত কি যোগ হয়, এছ হয়। কিন্তু কিছুমান ভাৰ্বত ই এছো যোগ হয়, যেনে ইয়াতে ই এছ যোগ হৈছে আৰু প্লেট যোগ হৈছিলে কি, এছ যোগ হৈছিলে। গতিকে এইটো খুব ইম্পৰ্টেণ্ট কথা, তোমালোকে মনত ৰাখিবা, চিম্পল প্ৰেজেণ্ট টেন্সত সাবজেক্টটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হ'লে তাৰ পাছত থকা যিটো মেইন ভাৰ্ব তাত সদায় এছ বা ই এছ যোগ হ'ব। এই কথাটো তোমালোকে কেতিয়াও পাহৰি নাযাবা। এতিয়া আহা ইয়াৰ নেক্সট ফৰ্মটোলৈকে, প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স। ইয়াত মই চাৰিটা এক্সাম্পল লৈছোঁ, আই এম ষ্টাডিং, দে আৰ প্লেইং, চি ইজ ডান্সিং, মাই মাদাৰ ইজ কুকিং। প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স কেতিয়া ব্যৱহাৰ হয়, কোনো এটা কাম যেতিয়া বৰ্তমান সময়ত চলি আছে, কামটো চলি থকা সময়ত, সময়ৰ কথা বুজাবলৈ প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স। মাই মাদাৰ ইজ কুকিং, মোৰ মা ভাত বনাই আছে, চি ইজ ডান্সিং, তাই নাচি আছে, আই এম টিচিং, মই শিকাই আছোঁ। চ' এইবোৰ হ'ল প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স। ইয়াতে মই ভাৰ্বকেইটা চাৰ্কিল কৰি দিছোঁ, গতিকে ভাৰ্ব এনেকৈ লিখা হয়। ইয়াত চোৱা, মই ফৰ্ম অফ দ্য ভাৰ্ব ইন প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স ইয়াতে ভালদৰে দি দিছোঁ, কেনেকৈ লিখা হয়। আমি ছাবজেক্টটোৰ পাছতে ভাৰ্বটো লিখোঁ নহয় জানো, এতিয়া ভাৰ্বটো আমি কেনেকৈ লিখিম প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত, বি ভাৰ্ব, বি ভাৰ্বৰ পাছতে মেইন ভাৰ্ব, মেইন ভাৰ্বৰ প্ৰিন্সিপাল ভাৰ্ব, আৰু প্ৰিন্সিপাল ভাৰ্বৰ লগতে আমি কি যোগ দিম, আই এন জি যোগ দিম। এতিয়া বি ভাৰ্ব বুলি কওঁতে তোমালোকে সদায় মনত ৰাখিবা প্ৰেজেণ্ট ফৰ্মত বি ভাৰ্ব, এম, ইজ, আৰ, এই তিনিটা নহয় জানো, আৰু তাৰপিছতে মেইন ভাৰ্ব যিবোৰ থাকে, টিচ, ৰিড, প্লে, যি থাকে, এইবোৰ মেইন ভাৰ্ব, আৰু লগত আমি কি যোগ দিম, আই এন জি যোগ দিম। তো এইটো হ'ল ভাৰ্বৰ ফৰ্ম প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত। প্ৰেজেণ্ট টেন্সৰ নেক্সট ফৰ্মটো চোৱা, প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স। প্ৰথমতে এক্সাম্পলকেইটা চাই লওক, আই হেভ ডান মাই হোমৱৰ্ক, হি হেজ গন টু দ্য হস্পিটেল, উই হেভ ৰিচ জাষ্ট নাও। এইকেইটা চেণ্টেন্সৰ অৰ্থ বুজি পাইছানে, আই হেভ ডান মাই হোমৱৰ্ক, মই মোৰ হোমৱৰ্ক কৰিলোঁ, হি হেজ গন টু দ্য হস্পিটেল, তেওঁ হস্পিটেললৈ গ'ল, উই হেভ ৰিচ জাষ্ট নাও, আমি এইমাত্ৰ আহি পালোঁ। মানে প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স কেতিয়া ব্যৱহাৰ হয়, এইমাত্ৰ শেষ হোৱা কাম এটা বুজাবলৈ প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স ব্যৱহাৰ হয়। ইয়াতে মই ভাৰ্বকেইটা চাৰ্কেল কৰি দিছোঁ, হেভ ডান, হেজ ডান, হেভ ৰিচ, বুজি পাইছা নহয়। তাৰপাছত আমি এতিয়া হেভ ডান কিয় লিখিছোঁ, হেজ ডান কিয় লিখিছোঁ, হেভ ৰিচ কিয় লিখিছোঁ, এইখিনি জনাৰ বাবে তোমালোকে এতিয়া ভাৰ্বৰ ফৰ্মটো কেনেকৈ লিখি সেইটো জানিব লাগিব। চ' এতিয়া ফৰ্ম অফ ভাৰ্ব ইন প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স,
প্ৰেজেণ্ট পাৰফেক্ট টেন্সত ভাৰ্বৰ ফৰ্ম কেনেদৰে লিখিম আমি হেভ ভাৰ্ব প্লাছ পাষ্ট পাৰ্টিচিপল অফ দ্য মেইন ভাৰ্ব। এতিয়া যিহেতু প্ৰেজেণ্ট পাৰফেক্ট টেন্সৰ কথা কৈছোঁ আমি ইয়াতে হেভ বা হেজ লিখিম আমি যিটো ছাবজেক্টৰ লগত যিটো হ'ব আৰু তাৰ পাছতে মেইন ভাৰ্বত কি হ'ব পাষ্ট পাৰ্টিচিপল যিটো ভাৰ্বৰ থাৰ্ড ফৰ্ম যেনে গ'ৰ পাষ্ট পাৰ্টিচিপল গন ডুৰ পাষ্ট পাৰ্টিচিপল ডান ৰাইটাৰ পাষ্ট পাৰ্টিচিপল ৰিটেন তেনেদৰে আমি হেভ ভাৰ্বৰ পাছতে মেইন ভাৰ্বৰ পাষ্ট পাৰ্টিচিপলটো লিখিম আৰু এতিয়া হৈছে ভাৰ্বৰ ফৰ্ম। এইবাৰ আহোঁ আমি প্ৰেজেণ্ট টেন্সৰ লাষ্ট ফৰ্মটোলৈকে মানে প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স। প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স কেতিয়া ব্যৱহাৰ কৰা হয় যেতিয়া আমি কোনো এটা কাম আগৰ পৰা আৰম্ভ হৈ বৰ্তমান সময়লৈ চলি থকা বুজাওঁ তেনেকুৱা ক্ষেত্ৰত প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স ব্যৱহাৰ কৰা হয়। আৰু সেই আগৰটো হয়তো ৰাতিপুৱাৰ পৰা হ'ব পাৰে, দুঘণ্টা আগৰ পৰা হ'ব পাৰে, যোৱা দুদিনৰ পৰা হ'ব পাৰে, এসপ্তাহ আগৰ পৰা হ'ব পাৰে, দহ বছৰ আগৰ পৰা হ'ব পাৰে, পঞ্চাছ বছৰ আগৰ পৰা হ'ব পাৰে। মুঠতে কেতিয়া আৰম্ভ হৈছে সেইটো ডাঙৰ কথা নহয়, আগৰ পৰা আৰম্ভ হৈ কামটো এতিয়ালৈকে চলি থকা বুজাবলৈ হ'লে আমি কি লিখিম প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স ব্যৱহাৰ কৰিম। ইয়াতে মই দুটা উদাহৰণ দিছোঁ, চাই লওক। প্ৰথমটো লিখিছোঁ আই হেভ বিন ৰিডিং দিছ বুক চিন্স মানডে, ইট হেজ বিন ৰেইনিং চিন্স মৰ্ণিং। এতিয়া চেণ্টেন্স দুটাৰ অৰ্থ হ'ল যে মই এই কিতাপখন সোমবাৰৰ পৰা পঢ়ি আছোঁ, মানে সোমবাৰৰ পৰা ষ্টাৰ্ট কৰি এতিয়ালৈ মই কিতাপখন পঢ়িয়ে আছোঁ। ইট হেজ বিন ৰেইনিং চিন্স মৰ্ণিং, যে ৰাতিপুৱাৰ পৰা বৰষুণ দি আছে। গতিকে বুজি পাইছা নহয়? গতিকে ইয়াত চোৱা, মই ভাৰ্ব কেইটা চাৰ্কিল কৰি দিছোঁ, হেভ বিন ৰিডিং আৰু হেজ বিন ৰেইনিং, এই দুটা হৈছে দুটা চেণ্টেন্সৰ ভাৰ্ব। এতিয়া আমি হেভ বিন ৰেইনিং হেভ বিন ৰিডিং আৰু হেজ বিন ৰেইনিং আমি কিয় লিখিলোঁ? গতিকে ভাৰ্বৰ ফৰ্মটো প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্সত কেনেদৰে লিখে সেইটো আমি ভালদৰে জানিলেহে আমি চেণ্টেন্সটো লিখিব পাৰিম, নহয় জানো? গতিকে আহা আমি ভাৰ্বৰ ফৰ্মটো জানিবলৈ যত্ন। চ' ফৰ্ম অফ ভাৰ্ব ইন প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স, প্ৰথমতে হেভ ভাৰ্ব, তাৰপাছতে বিন, তাৰপাছতে মেইন ভাৰ্ব, আৰু মেইন ভাৰ্বৰ লগত আমি আই এন জি যোগ দিম। তো হেভ ভাৰ্বৰ হেভ বা হেজ হ'ব যিটো ছাবজেক্টৰ লগত যি চুইটেবল হ'ব। তাৰপাছতে বিনটো আমি লিখিবই লাগিব প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্সৰ চেণ্টেন্সত। আৰু তাৰপাছতে মেইন ভাৰ্ব যি থাকে, ৰিড, ৰেইন, ইট, লিভ, যি থাকে এই মেইন ভাৰ্ব, আৰু মেইন ভাৰ্বত আমি আই এন জি যোগ দিম। গতিকে এইটো হৈছে ভাৰ্বৰ ফৰ্ম প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স। আগৰ চেণ্টেন্স দুটালৈ তোমালোকে মন কৰিবা, আই হেভ বিন ৰিডিং দিছ বুক চিন্স মৰ্ণিং, হেভ বিন ৰিডিং। চেণ্টেন্সটো আছিলে ইট হেজ বিন ৰেইনিং চিন্স মৰ্ণিং, গতিকে ভাৰ্বটো আছিলে হেজ বিন ৰেইন। ত' এইটো আছিলে প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্সৰ ভাৰ্বৰ ফৰ্ম। চ' আমি এতিয়া প্ৰেজেণ্ট টেন্সৰ আটাইকেইটা ফৰ্মৰে ভাৰ্বৰ ফৰ্মৰ বিষয়ে ভালদৰে জানিলোঁ, তোমালোকে ভালদৰে বুজিবলৈ যত্ন কৰিবা। বাকীকেইটা টেন্সৰ বিষয়ে পাষ্ট টেন্স আৰু ফিউচাৰ টেন্স আমি আৰু পাছত বেলেগ প্ৰেজেণ্টেশ্যন মই লৈ আহিম। চ' ডিয়াৰ ষ্টুডেণ্টছ, থেংক ইউ।